তো যোৱাই নাচায়, ডাইনছৰ আহিব নেকি? হে গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে। মই আজি আপোনালোকক নতুন এটা জেগালৈ লৈ যাওঁ। চ' বলকচোন, এইখিনিতে গাড়ী ওলাই লৈছে, তো আহিছে আৰু মই গেটতে ৰখীয়া হৈ আছোঁ আৰু পাহাৰ। আমি এইডোখৰতে গৈ আছো, পাহাৰৰ ওচৰতে। আপোনালোকক একদম ওচৰৰ পৰা দেখাম দেই পাছত। এইডোখৰত বহুত ৰাস্তা বেয়া, তো ভাবিছোঁ মানে ঘূৰি যাওঁতে ৰাতি হৈ যাব, কেনেকে যামগে, বহুতেই ৰাস্তা বেয়া হৈ আছে ইয়াত। আমি ক'ত গৈ আছো, ক'ত গৈ আছো? দাদা যাব। ওকে, তুমি দাদাক দেখিছেন নাই? নাই দেখা? নাই নাই। ওকে, আমি পাহাৰটো পাওঁ পাওঁ অৱস্থাত আছো আৰু। এয়া পাম কি আৰু। এয়া দোকানৰ পৰা দুটামান খোৱা বস্তু লৈ ললোঁ। এইখিনি চাওক, ৰাস্তা বেয়া, এইকাৰণে নামিবলগীয়া হ'ল। এয়া যেনে তেনে আহক আহক। এয়া চাওক ৰাস্তা, উফ, ৰাস্তা একদমেই বেয়া। খোজকাঢ়ি গৈছোঁ, একদম ৰাস্তা বেয়া হ'লেও গৈছোঁ আৰু। আপোনালোকে ভিডিঅ'ত কেনেকুৱা দেখিছে নেজানো, কিন্তু একদম আমি পাহাৰৰ ওচৰত পাই গ'লোঁ। এইয়া চাওক, অকণমান জুম কৰি দিছোঁ, এইয়া পাই গ'লোঁ। তো আমি কিহৰ কাৰণে আহিছোঁ আপোনালোকক গৈ গৈ আছোঁ। এয়া আমি গাঁৱত সোমাইছোঁহি। এইখন হৈছে লাইফুলীয়া গাঁৱৰ হাইস্কুল। এয়া হৈছে আমাৰ মিচিং মানুহৰ চাংঘৰ। এইখনেই হৈছে মোৰ মানুহজনৰ পুৰণা গাঁও। আৰু গাঁওখনলৈ নোহোৱা বহুত দিনেই হ'ল। এয়া আজি সময় পোৱাৰ কাৰণে আমি আহিলোঁ। এইটো কি আনিছা তুমি? মামী আনি। তুমি এইটো কি আনিছা? এইটো এইটো মামী মামী আনিছে। এইটো কাক দিবা? এইটো কাক দিবা? বহুত গছ গছনি কি কি আছে। তো ফাইনেলি আমি ঘৰ আহি পালোঁ। গাঁৱৰ পৰিৱেশটো ভাল লগা এটাই কাৰণ যে প্ৰতিটো ঘৰতেই নিজৰ নিজৰ শাকনি বাৰী থাকে। এয়া চাওকচোন, লাই ডাঙৰ হ'ল। এতিয়া আমি লাল চাহৰ জুতি ল'ম। এয়া আমি মাজতে অলপ খোৱা বোৱাও কৰিলোঁ। না
আমি যাব ওলালোহি। এতিয়া প্ৰায় সময় 6টা বাজিলে। গাঁওখনত মোৰ মানুহজনৰ বৰ্তাহত থাকে। আজি দেৰিকৈ অহাৰ বাবে আপোনালোকক ভালদৰে গাঁওখন দেখুৱাব নোৱাৰিলোঁ। নেক্সট টাইম আহিলে আপোনালোকক ভালদৰে দেখাবলৈ চেষ্টা কৰিম। তো ঘৰ আহি পালোঁগৈ। এয়া ৰাতিয়ে হ'ল, এতিয়া প্ৰায় 7 বাজি গ'ল। আইচা ভাগৰ লাগি গাড়ীৰ পৰাই হৈ আহিছিলে। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাৰিব। আৰু আপোনালোকে ভিডিঅ'টো চাই লাইক কৰি নিদিয়ে আৰু শ্বেয়াৰো কৰি নিদিয়ে, প্লিজ শ্বেয়াৰ কৰি দিব আৰু লাইক কৰি দিব। তো ভিডিঅ'টো ইমানতে সামৰিছোঁ।